जलवा है हमारा। आयो की माँ। कानोर होनी मोली, सालोर होनी की कसु। कानोर होनी फुली, सालोर होनी मोली। टिकार होनी तुम्हाल का जाना है भुंडी होकल। बाबा कुंभनी पेंटी। देखो वाला लाज नाला का ना भुंडी तुम्हार कुमोल कुमोल बोगा टिकाटी। आयो। आज ही नोटन बसर प्रथम दिन। আকৌ আহি গ'লো। আজি মই প্ৰথম দিনতে এটা তামাম ধামাকা ভিডিঅ' লৈ বন্ধুসকল তোমালোকে মোৰ অতি সোনকালে 10K ছাবস্ক্রাইবাৰ কৰি দিয়া। সদায় লৈ আহি থাকিম মই এনেকুৱা তামাম ধামাকা ধামাকা ভিডিঅ'। তোমালোক যদি মোৰ চেনেলটো নতুনকৈ আহিছা তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্রাইব কৰিবলৈ একেবাৰে নাপাহৰিবা। বন্ধুসকল এতিয়া আহিলোঁ আকৌ মই ভিডিঅ' মাজলৈ। বন্ধুসকল কালি নহয় আমি মানে 31 ডিচেম্বৰ বুলি এজেগাত খানা খাইছিলোঁ। DJ বজাবলৈ তাত লাইট চাইট একো নাছিলে। কালি যদি অলপ আগতে দেখুৱাই যোৱা সেই দেৱীগৰাকীক পালোহেঁতেন। টিকা চলাই থাকোঁতে যদি মই পালোহেঁতেন নহয়। জীয়াসতী টোপাত উঘালি লৈ তাই টিকাতে খুব দি যাব জালোহেঁতেন মই। চামাজৰেও ভাল লাগিলহেঁতেন হয় নহয়। বন্ধুসকল এতিয়া যে তোমালোকে দেখিলা এইজন হ'ল প্ৰেম কলেজৰ প্ৰিন্সিপাল। তেওঁ মানে বিয়া পাতিবলৈ ছোৱালী বিচাৰি পোৱা নাই। ছোৱালী বিচাৰোঁতে বিচাৰোঁতে তেওঁ মানে হেৰি শুকাই গৈছে। গালৰ কথা কৈছোঁ, গাল চাল শুকাই গৈছে। দেখিছা নাই কেনেকুৱা অৱস্থা হৈছে তেওঁ। লাষ্টত উপায় নাপায় তেওঁ নিজৰ কলেজৰ ছাত্ৰীকে ফুচলাই মেলি যেন তেনে পটাই ল'লে আৰু। মানে মুহিনীমান এটা মাৰি দিলে আৰু। তাৰপিছত লাগি গ'ল এইবিলাক কাণ্ডত। বন্ধুসকল গুৰু আৰু শিষ্য সম্পৰ্কটো বহুত এটা মধুৰ সম্পৰ্ক। গুৰুক ভগৱানৰ লগত তুলনা কৰা হয়। কিন্তু এনেকুৱা কিছুমান গুৰু আছে যিয়ে সম্পৰ্কটো বহুত কলংকিত কৰি তুলিছে। বন্ধুসকল তোমালোকে এনেকুৱা গুৰুবিলাকক কি কৰিব লাগে মোক জনাবাচোন। আৰু তোমালোকৰ বহুমূলীয়া কমেণ্টটো কৰিবলৈ নাপাহৰিবা। বন্ধুসকল তোমালোকে দেখিছা চাগে কেইদিনমানৰ আগতে এই ভিডিঅ'টো ওলাইছিলে আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক এনেকুৱা এটা কাম কৰা হৈছে। তোমালোকৰ অকণো লাজ নালাগেনে? তোমালোক দুটামান ভিউৰ কাৰণে ইমান তললৈ নামি যাব পাৰানে? তোমালোক ইমান নিচ হ'ব পাৰানে যে আমাৰ দেশৰ ইমান এজন সন্মানীয় মানুহক তোমালোকে এনেকুৱা কাম কৰিব পাৰা? তোমালোকৰ অকণো লাজ নালাগেনে? তোমালোকে জানানে এনেকুৱা 2 নম্বৰী কাম কৰাৰ বাবে তোমালোক জেইলো যাবলগীয়া হ'ব পাৰে। সমাজৰেও তোমালোকৰ ভৱিষ্যতে কিয় অন্ধকাৰ কৰিব বিচাৰিছা? এনেকুৱা কাম ভৱিষ্যতে নকৰিবা। তোমালোকে যদি মোক এষাৰ কথা কোৱাৰ বাবে বেয়া পাইছা তেনেহ'লে মই তোমালোকৰ ওচৰত বহুত দুখিত। কাৰণ মই তোমালোকক ভাল কথাটো বুজাব বিচাৰিছোঁ যে তোমালোকৰ ভৱিষ্যত অন্ধকাৰ হ'ব পাৰে। এওঁ এজন আমাৰ দেশৰ মুখ্যমন্ত্ৰী দিয়াচোন, এজন ইমান এজন সন্মানীয় মানুহ, কিয় কৰা এনেকুৱা? নাপায় নহয় এনেকুৱা কৰিব। তো বন্ধুসকল আজিলৈ ভিডিঅ'টো ইমানেই আছিলে। সকলোকে নতুন বছৰ বহুত বহুত সেয়াৰ পৰা শুভেচ্ছা জনালোঁ। তোমালোকক যদি এই ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা, লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিবা। লগ পাম তোমালোকক আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে। আজিলৈ বাই, জয় অসম।